Hello students, এইটো ভিডিঅ'ত আমি আলোচনা কৰিম question number 5 for 8.4 exerciseৰ ঠিক আছে তাৰ বাবে আমি লেফট হ্যান্ড সাইড লম LHS আৰু লিখিম যি দিয়া আছে sin a plus cosec a whole square plus cos a plus sec a whole square ঠিক আছে এতিয়া ইয়াত sin a যেনেকৈ a হয় ঠিক আছে এটো a ধৰি লৈছো এটো b ধৰি লৈছো তো a plus b whole square formula কি হয় a plus b whole square formula a square plus b square plus twice a into b হয় ঠিক আছে এই ধৰণে ইয়াত আমি ভাঙিম ফৰ্মুলাটো sin square a plus cosec square a plus twice sin a into cosec a ঠিক আছে এটো হৈছে a square এটো plus b square plus twice a পূৰণ b ঠিক আছে এটো হৈ যাব আমাৰ cos square a plus sec square a okay sec square a plus twice cos a into sec a ঠিক আছে a plus b whole square ফৰ্মুলাত আমি ভাঙি দিলো নেক্সট স্টেপ কি হ'ব আমাৰ আমি জানো যে sin square a plus cos square a 1 হ'ব ঠিক আছে তো sin square a plus cos square a একেলগত লিখিলো ওকে নেক্সট twice sin a into cosec a লিখিলো ইয়াৰ মান ওলাব তাৰ পিছত ইয়াত লিখিলো twice cos a into sec a plus কি থাকি গল cosec square a থাকিলো cosec square a আৰু cosec square a টো মই হোয়াইট কালাৰ লিখিম ঠিক আছে কিয় লিখিম বুজি পাবা এইটো আকৌ কি হৈ যায় cosec square a plus sec square a ঠিক আছে একবাৰ আমি চাই দিও sin square a ইয়াত লিখিলো cos square a ইয়াত লিখিলো ঠিক আছে cosec square a ইয়াত লিখিলো twice sin a into cosec a ইয়াত লিখিলো sec square a ইয়াত লিখিলো twice cos a into sec a ইয়াত লিখিলো একো মিসিং নাই ঠিক আছে এতিয়া আমি কি কৰিম sin square a plus cos square a কি হয় অভেদ হয় ইয়াত 1 লিখিম ঠিক আছে sin square a plus cos square a 1 দিব আমাক ওকে আৰু sin a সমান 1 by cosec a হয় কারেক্ট sin a কি হয় 1 by cosec হয় তাৰ মানে sin a লগত যদি মই এই cosec টো ই সাইডে শিফট কৰো পূৰণ হ'ব ই সাইডে হৰণ হৈছে তো cosec a 1 থাকিব তো sin a পূৰণ cosec a কি ওলাই 1 ওলাব ঠিক আছে তেনে হলে ইয়াত 2 পূৰণ ইয়াৰ স্থানত কি হ'ব 1 হ'ব ঠিক আছে একে ধৰণে ইয়াত 2 আছে cos a into sec a কি হয় 1 ওলাব কাৰণ cos a equals to 1 by sec a হয় তাৰ মানে sec a তলত ডিভাইড হৈ আছে হিপাৰে ললে কি হ'ব cos a লগত sec a কি হ'ব পূৰণ হ'ব তাৰ মানে 1 থাকিব সো cos a into sec a কি ওলাব 1 এই বস্তুটো যদি মই এই সাইডে শিফট হয় পূৰণ কৰিলো তো এই সাইডে 1 থাকিল না 1 ওলাব ইয়াত কি লিখিম 1 লিখিম বাকি কি থাকি গল cosec square এক মই কেনেকৈ লিখিব পাৰো 1 plus
cot square a অভেদত ভাঙিব পাৰো ঠিক আছে আৰু এটো হৈছে এটো ফৰ্মুলাত ভাঙিলো আকৌ sec square এক মই লিখিব পাৰো 1 plus tan square a এটো ভাঙিলো কাৰণ আমাক যেটো প্ৰমাণ কৰিব দিছে ইয়াত tan আছে আৰু cot আছে ঠিক আছে cosec নাই ক্লিয়াৰ এতিয়া এটো হৈ যাব তোমাৰ 1 এটো হৈ যাব 2 এটো হৈ যাব 2 ওকে সো 1 plus 2 plus 2 আৰু ইয়াৰ পৰা কি ওলালে 1 ওলাব ইয়াৰ পৰা এটা 1 ওলাব থাকিলে কি cot square a plus tan square a ঠিক আছে so 1 plus 2 3 3 plus 2 5 5 plus 1 6 6 plus 1 7 7 plus tan square a plus cot square a এটো আমাক প্ৰমাণ কৰিব দিছে যেটো রাইট হ্যান্ড সাইডত আছে হু পক্ষে আছে তো প্ৰমাণ হৈ গল যদি কিবা বুজি পোৱা নাই কমেন্ট কৰিবা আৰু যদি ভিডিওটো পৰা কিবা বুজি পাইছা বা গুটেটো বুজি পালা ভিডিওটো লাইক কৰিবা শেয়াৰ কৰিব পাৰা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবা মোক বহুত ভাল লাগিব থ্যাংক ইউ সো মাচ once again